আমাৰ প্ৰথমতে হেতু এটা আমাৰ ডাঙৰ সমস্যা হৈছে কাৰণ মই ভাৰতীয় জনতা পাৰ্টিৰ সাধাৰণ সম্পাদিকা আমি কেইদিনমান আগতে আমাক ৰাইজে মানে হাউলিবাসী ৰাইজে মোৰ ওচৰলৈ গৈছিলে বা মোক সুধিছিলে যে বাইদেউ আপোনালোকে কিবা এন অ' চি দিছে নেকি মই কৈছোঁ এন অ' চিটো আমি কোনো দিয়া নাই কেনেকৈ বজালি জিলাত গ'লোঁ মোক অৱগত কৰে তেতিয়া তেওঁলোকে এই বজালি যোৱাৰ কাৰণে তেওঁলোকে তীব্ৰ বিৰোধিতা কৰে যে আমি বাইদেউ বজালি জিলাত নেযাওঁ তেতিয়া আমাৰ এটা সমস্যা হৈছে কাৰণ মই সাধাৰণ সম্পাদিকা হিচাপে বজালি জিলাত যোৱাটো মোৰ কোনো আপত্তি নাই আৰু বজালি জিলাত হোৱাটো মই বিচাৰোঁ বজালি জিলাত দিয়ক কিন্তু যিহেতু হাউলি নাগৰিকখিনি বিচাৰিছে যে বৰপেটাত তেওঁলোকে সংলগ্ন হৈ থাকিব বিচাৰিছে আৰু বৰপেটা আমাৰ যিহেতু সত্ৰ নগৰী আমাৰ এটা আধ্যাত্মিকভাৱে তেওঁলোকৰ লগত আমি জড়িত হৈ আছোঁ আৰু আৰু তাতোকৈ সমস্যা আছে আমাৰ বৰপেটাখন ওচৰ আৰু আমি পাঠশালালৈ গ'লে বহুত দূৰ হয় ৰাইজখিনিয়ে বহুত ধৰণৰ কথা আমাৰ আগত অৱগত কৰে যিহেতু আমাৰ পৌৰসভাখন ভাৰতীয় জনতা পাৰ্টিৰ হৈ গঠিত হৈছে আজি বহু বছৰ পিছত আমি কোনোদিনে ভাৰতীয় জনতা পাৰ্টিৰ দখলত পৌৰসভা পোৱা নাছিলোঁ আৰু এইখিনি ৰাইজে আমাক ভোট দি জিতাইছে সেইকাৰণে আমি ৰাইজৰ যিখিনি কথা সেইখিনি আমি ভালদৰে শুনিবলৈ চেষ্টা কৰিছোঁ আৰু ৰাজহুৱা আজি যিখন মিটিং হৈছে সেই মিটিঙৰ জৰিয়তে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে তেওঁ অন্ততঃ তৃণমূল পৰ্যায়ৰ মানুহখিনিৰ লগত এটা তেওঁ এটা অৱগত তৃণমূল পৰ্যায়ৰ মানুহখিনিৰ লগত অকণমান সোধপোছ কৰক মানুহখিনি ক'ত থাকিব বিচাৰিছে যে মই তেওঁ যদি ভাবে যে মই মোক অকল সুধি যে মই ভাৰতীয় জনতা পাৰ্টিৰ সাধাৰণ সম্পাদিকা যদি ভাবিছে মই নিশ্চয় ক'ম মই যাম বুলি কাৰণ মই যিহেতু এজন কাৰ্যকৰ্তা মই যাবই লাগিব কিন্তু যদি তৃণমূল পৰ্যায়ৰ মানুহখিনি যাব নোখোজে সেইটো তদন্ত কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিব লাগিব আৰু পাঠশালা আমাৰ সৰব পাঠশালা যোৱাটোৰ কাৰণে এটা আৰু ডাঙৰ সমস্যা আছে টোলগেটখন আছে মানুহখিনি টোলগেট দিব নাইবা কাগজ পাতিখিনি আকৌ নতুনকৈ কৰিব লাগিব ভোটাৰ আইডিৰ পৰা পান কাৰ্ড সম্পূৰ্ণ সাল সলনি হ'ব আমাৰ সম্পূৰ্ণ ঠিকনাৰ পৰিৱৰ্তন হৈ যাব এইবোৰ চিন্তা কৰিয়ে ৰাইজখিনিয়ে মানে আতংকিত হৈছে যে আমি কি কৰিম কি নকৰিম তেতিয়া আমি আজি স্পষ্টভাৱে ৰাইজৰ লগত থকাৰ সিদ্ধান্ত লৈছোঁ কাৰণ ৰাইজে আমাৰ যিহেতু ৰাইজে ৰজা পাতিব ৰাইজে আমাক যিহেতু আজি এখন আসন দিছে সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাইজৰ প্ৰতি সদায় সঁহাৰি জনাই আছে ৰাইজৰ মনৰ কথা তেওঁ বুজিবলৈ চেষ্টা কৰিছে তেওঁ অকণ বুজক সৰ্বোগত তৃণমূল পৰ্যায়ৰ মানুহৰ লগত কথা পাতক বৰপেটাৰ ৰোডতো তৃণমূল পৰ্যায়ৰ মানুহৰ লগত কথা পাতক ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাই আমাক য'তেই যাবকৈ আমি যাবলৈ বাধ্য কিন্তু তৃণমূল পৰ্যায়ত যেতিয়া কথা পাতিব এই কথাবিলাক স্পষ্ট হৈ যাব কোনে যাব বিচাৰিছে কোনে যাব বিচৰা নাই সেইকাৰণে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিনম্ৰতাৰে অনুৰোধ কৰিম এটা সঠিক সিদ্ধান্ত লওক আৰু ৰাইজৰ পক্ষে থিয় হৈ তেওঁ আকৌ এবাৰ এটা আমাক আশাৰ ৰেঙনি দেখাওক আৰু যাতে আগন্তুক চৌব্বিছত যিহেতু লোকসভা আমাৰ নিৰ্বাচন আছে সাংগঠনিক দিশটো যাতে আমাৰ টনকিয়াল হয় তাৰ বাবে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ একচুৱেলি সেইখন ৰাজহুৱা মিটিং আছিল আমাৰ যিবিলাক আমাৰ সেইদিনাখন আমাৰ প্ৰস্তাৱ লোৱা হৈছিল সেইদিনাখন আমাৰ অলৰেডি প্ৰতিদিনত আহিছে খবৰত আহিছে তাৰ পিছতো যদি তেওঁলোকে কিয় তেনেধৰণৰ তিনিজন এজন পাকা বেতবাৰী এজন মানাসৰ মানুহ গৈ কিয় তেনেকৈ আমাৰ নিপেন পূজাৰী ছাৰ সভাপতিত্ব তেওঁকো লগত লৈ গৈছিলে কিয় তেনেকুৱা কাম কৰিছে আমি গম পোৱা নাই ৰাইজৰ ইম'চনক লৈ তেওঁলোকে কিয় হেতালি খেলিলে আমাৰ চাইনবিলাকৰ মূল্যহীন কৰিলে তাৰ কাৰণে আমাক তেওঁলোকে স্পষ্টীকৰণ দিব লাগিব কাৰণ এইখিনিয়ে ৰাইজ আমিহে যাম ক'ত যাম আমি সিদ্ধান্ত ল'ম আমাক মানাসৰ এজনে পাকা বেতবাৰী এজনে সিদ্ধান্ত ল'ব নোৱাৰিব যে আমি ক'ত যাম তেওঁলোকে মুখ্যমন্ত্ৰীৰ ওচৰত গৈছে হয়তো মুখ্যমন্ত্ৰী নাজানে এজন পাকা বেতবাৰী এজন মানাসৰ আমাৰ নিপেন পূজাৰী ছাৰ গৈছিল হয়তো তেওঁ বুজি পোৱা নাই ক'ত কি কৰিছে কাৰণ প্ৰস্তাৱকেইটাৰ বিষয়ে তেওঁলোকে ক'ব লাগিব ন কিন্তু তেওঁলোকে প্ৰস্তাৱৰ বিপৰীতে কৈ আহিছে তাৰ কাৰণে আমাক তেওঁলোকে স্পষ্টীকৰণ দিব লাগিব আৰু যিহেতু আমি এইখিনি নগৰৰ মানুহ পুনৰ আপোনালোকে দেখিছে কমপ্লিট নগৰৰ মানুহখিনি বহিছোঁ সেইকাৰণে আমি মানাস আৰু পাকা বেতবাৰীৰ মতে নচলোঁ ৰাইজে আমাৰ সিদ্ধান্ত ল'ব ক'ত যাব তেওঁলোকৰ সিদ্ধান্ত কিন্তু আমাৰ যিহেতু আমাৰ বিপৰীত দিশৰ কথাবিলাক তেওঁলোকে কৈছে ৰাইজৰ যিখিনি আমাৰ প্ৰস্তাৱ তেওঁলোকে সম্পূৰ্ণ ওলোটা কৈছে তেওঁলোকে একচুৱেলি ৰাইজক স্পষ্টীকৰণ দিব লাগে আৰু আমি আজি তেওঁলোকক ইয়াৰ পৰাই তেওঁলোকক স্পষ্টীকৰণ দিয়াৰ কাৰণে আহ্বান কৰিছোঁ নহ'লে আমাৰ নগৰবাসীয়ে নিশ্চয় ইয়াৰ তেওঁলোকৰ ওপৰত নিশ্চয় বিহিত ব্যৱস্থা গ্ৰহণ কৰিব হাউলিবাসী ৰাইজে কিন্তু ইতিমধ্যে স্পষ্টীকৰণ দি দিছে যে তেওঁলোকে বৰপেটাৰ লগত থাকে আমাৰ স্পষ্ট আমাৰ অটল আমি আজিও সেই আমি সেই কথাতে অটল হৈ আছোঁ আৰু আপোনালোকে দেখিছে সেই কথাত অটল হোৱাৰ কাৰণে আজি সম্পূৰ্ণ নগৰৰ ৰাইজখিনিৰ সৈতে যিখিনি আমাৰ
সমষ্টিৰ অন্তৰ্ভুক্ত ৰাইজ সেইখিনি লৈ আপোনালোকে দেখিছে সকলো সমষ্টিৰ ৰাইজ কিন্তু আজি উপস্থিত হৈছে আৰু সেইখিনি ৰাইজৰ লৈ আমি আজি মিটিং দিছোঁ। সেইকাৰণে আমাৰ যিটো অটল আমাৰ ৰাইজৰ লগত আমি থাকিব লাগিব, আমি ৰাইজলৈ সদায় থাকিম। এইখিনি মই মুখ্যমন্ত্ৰীৰ ওচৰত সদায় প্ৰাৰ্থনা কৰিম, তেওঁ এটা সঠিক মানে ডিচিশ্যন লওক। আজি সত্ৰীয় এনেকুৱা আন্দোলন কৰিছে, দুখৰ কথা, কাৰণ আমি ভগৱানৰ বিৰুদ্ধে সত্ৰৰ বিৰুদ্ধে যোৱাটো আমাৰ মনে নকয় কেতিয়াও, আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও নিশ্চয় সত্ৰৰ বিৰুদ্ধে নেযাব। মই তেওঁক অনুৰোধ কৰিম অলপ সত্ৰনগৰীৰো ইমোশ্যনখিনি বুজি লওক, আৰু আমাৰ যিহেতু তেওঁলোকৰ মহাসত্ৰ আছে এইবিলাক হয়তো আমাক দলীয়ভাৱে ক্ষতি কৰিব পাৰে, তেওঁ অলপ বিবেচনা কৰি চালে মই সুখী হ'ম। মই কাৰ্যকৰ্তা হিচাপে এইখিনিয়ে ক'ব পাৰোঁ তেওঁ। আচলতে এইটো ক'বলৈ গ'লে যে হাউলী ৰজা চন্দী বৰুৱাৰ ৰাজহাউলী আৰু সত্ৰনগৰী বৰপেটা গুৰু দুজনাই যি প্ৰতিষ্ঠা কৰি গৈছে, পূৰ্বৰ গৰিম আৰু সাতাম পুৰুষীয়া যি আমাৰ হাউলী বৰপেটা বুলি ক'লে এটা ঐতিহ্য আছে। এতিয়া হঠাৎ যদি ক'ব যায় যে হাউলী বজালে ডিষ্ট্ৰিক্টৰ অন্তৰ্গত, কথাটো অলপমান মানে মানে বেলেগ বেলেগ হয়। এতিয়া সাতাম পুৰুষীয়া যদি আমি ঐতিহ্য ৰাখিব যাওঁ তেতিয়া হাউলী বৰপেটা বা বৰপেটা হাউলী, এতিয়া বৰপেটাৰ মানুহখিনিও হাউলীৰ মানুহখিনিক আঁকোৱালি লয় আৰু হাউলীৰ মানুহখিনিও বৰপেটাৰ মানুহখিনিক আঁকোৱালি লয়। এতিয়া ঠিক আছে, এতিয়া হঠাৎ চৰকাৰে বজালে ডিষ্ট্ৰিক্ট মাজতে নোহোৱা কৰিছিল, মাজত আকৌ বজালে ডিষ্ট্ৰিক্ট দিলে, তাৰপিছত যিখিনি আমাৰ হাউলীৰ নাগৰিক বা আমাৰ যিখিনি পৌৰসভাৰ এলেকাৰ যিখিনি হাউলী অঞ্চলৰ নাগৰিকক তেওঁলোকক হঠাৎ বজালে ডিষ্ট্ৰিক্টলৈ যি স্থানান্তৰিত কৰিলে, আৰু মাজৰ যিখিনি আমাৰ মৈৰামাৰা বা দলাগাঁও এইখিনি যিখিনি মানুহ পাকা বেতবাৰীলৈ তেওঁলোকে স্থানান্তৰিত কৰিলে, মাজত ৰৈ গ'ল আমাৰ হাউলী পৌৰসভাৰ মানুহখিনি। এতিয়া সমগ্র অফিচিয়েলি যদি আমি কাম করব যাও, এতিয়া কত আপনার 10 কিলোমিটার বা 20 কিলোমিটারের জায়গা কত আপনার 25 কিলোমিটার যাব লাগিব আমার হাউলী অঞ্চলের মানুষখিন, মাজত আছে আপনার টোলগটখন। এতিয়া হাউলী অঞ্চলের মানুষ ইমানো মানে মানে ধনী বা ইমান ডাঙর নহয়, মাজত এনেকুৱা নহয় যে ধনী মানুহখিনিৰ যে আপোনাৰ কাৰ্যালয়ত কাম থাকিব, দুখীয়া মানুহখিনিৰ কাম থাকিব, এনেকুৱা বহুত কথা আছে। এতিয়া সেইদিনা আমি গম পাইছোঁ যিখন নাগৰিক সভাত ময়ো উপস্থিত আছিলোঁ, তেওঁলোকে এটা কথাকে কৈছে যে আমাৰ হাউলী পৌৰসভাৰ যিখিনি মানুহ আছে পূৰ্বৰ গৰিমা অটুট ৰাখি আমাক বৰপেটা জিলা ৰাখিব লাগে। আজি হঠাৎ অলপ আগত গম পালোঁ ছ'চিয়েল মিডিয়াত আমাৰ অভিভাৱক মন্ত্ৰীৰ যি আগত আছিলে ৰঞ্জিত কুমাৰ দাস, তেখেতৰ ফেচবুক পষ্টত পালোঁ যে সৰভোগ আৰু হাউলী অঞ্চলৰ বা বৰপেটাৰ দৰ মানুহখিনিয়ে বজালী জিলাত অন্তৰ্ভুক্ত কৰাৰ কাৰণে তেওঁলোকক ধন্যবাদ জনাইছে। এটা সম্পূৰ্ণ ওলোটা। আকৌ আজি আমাৰ হাউলী অঞ্চলৰ নাগৰিকখিনি তেওঁলোকে আকৌ নাগৰিক সভা পাতিছে। এটা কথাটো এনেকুৱা চাবলৈ গ'লে যে সিদিনা আমাৰ হাউলী উন্নয়ন পৰিষদৰ যিখিনি মানুহ আছে তেওঁলোকৰ কিছুমান 5-6জন সদস্যই মুখ্যমন্ত্ৰীক এখন স্মাৰকপত্ৰ দিব গৈছে, ঠিক আছে। আকৌ আজি এখন সভা পাতি যদি আমি আকৌ এজন মুখ্যমন্ত্ৰীক স্মাৰকপত্ৰ দিব যাওঁ তেতিয়াহ'লে মুখ্যমন্ত্ৰী বা যিখিনি চৰকাৰৰ বিষয়ববীয়া তেওঁলোকে কি ক'ব যে হাউলী অঞ্চলৰ নাগৰিকখিনিৰ মাজতেতো সমিল মিল নাই, আকৌ পিছত যে কিবা সমিল মিল থাকিব তাৰতো কোনো ভিত্তিহীন নাই। তে মই এজন হাউলী অঞ্চলৰ যুৱক হিচাপে বা বৰপেটা জিলা অসম যুৱ পৰিষদৰ সহকাৰী সাধাৰণ সম্পাদক হিচাপে এটা কথাকে স্পষ্ট কৰিব বিচাৰিছোঁ যে হাজাৰ হাজাৰ যিখিনি আমাৰ হাউলী অঞ্চলৰ নাগৰিক মানুহ আছে, বা এনেকুৱা নহয় যে হাউলী সেইদিনা সভাখনত অকল হাউলী অঞ্চলৰ মানুহ আহিছে, ইয়াত বৰপেটা অঞ্চলৰ মানুহ কিছু পৰিমাণে উপস্থিত আছে বা আজিও আছে, তেওঁলোকে এটা কথাকে স্পষ্ট কৰিব লাগে যে সিদিনা কোৱা স্পষ্টীকৰণটো হঠাৎ মুখ্যমন্ত্ৰীৰ তাত স্পষ্টীকৰণটো কিয় ওলোটা হ'ল। আজিও তেখেতে আজি আমাৰ জ্যেষ্ঠজনে তেওঁলোকক স্পষ্টীকৰণ দিবলৈ গৈছে, আজি তেওঁলোকৰ এজনো ব্যক্তি উপস্থিত নাই। আজি আমি যুৱ প্ৰজন্ম তেওঁলোককতো আজি উপলুঙা কৰাৰ দৰেই হৈ আছে। তেওঁলোকে আহি ক'ব লাগে যে কি কাৰণত যে এতিয়া ৰঞ্জিত কুমাৰ দাসে মন্ত্ৰী হিচাপে তেওঁতো এতিয়া মিছা মানে বাতাবৰণ দিব নোৱাৰে ন ফেচবুক ছ'চিয়েল মিডিয়াত, নিশ্চয় সেইটো বস্তু হৈছে কাৰণে তেওঁলোকে দিছে। এতিয়া কি কাৰণত এনেকুৱা হৈ গৈছে সেইটো গম নাপাওঁ। এতিয়া কথা হৈছে কি, মোৰ এটা কথাই কি, হাউলী বৰপেটা আৰু বৰপেটা হাউলী অঞ্চলৰ মানুহখিনিক বৰপেটা সমষ্টিতে ৰাখিব লাগে আৰু বৰপেটা জিলাতে ৰাখিব লাগে। এতিয়া সদৰ হাউলীত হয়নে নহয় সেইটো পিছৰ কথা, কিন্তু পূৰ্বৰ গৰিমা যে সাতাম বুৰুকীয়া আমাৰ অতি গৰিমা আছে, গুৰুজনাই স্থাপন কৰা বৰপেটা জিলা বৰপেটা সত্ৰ আৰু ৰজা চন্দ্ৰী বৰাৰ যি ৰাজহাউলীৰ যি পূৰ্বৰ গৰিমা সেইখিনি সমিল মিল হিচাপে মহাকলা সংস্কৃতি হিচাপে অটুটে অটুট ৰখাত কাম কৰিছে। ইতিমধ্যে আমি ছাত্ৰনথায় এই বিষয়ত আমি ৰাইজৰ যেতিয়া আমাৰ এনেকুৱা ধৰণৰ এটা ঘোষণা হৈছিলে তেতিয়া আমি ৰাইজৰ মতামতৰ ওপৰত ভিত্তি কৰি আমি নাগৰিক সভা অনুষ্ঠিত কৰিছিলোঁ আৰু নাগৰিক সভাৰ প্ৰস্তাৱ অনুসৰিয়ে হাউলী অঞ্চলৰ বৃহত্তৰ হাউলী অঞ্চলৰ সচেতন নাগৰিকে আচলতে বৰপেটা জিলাৰ লগতে প্ৰশাসনিকভাৱে কাম কাজবোৰ অনাগত দিনতো কৰি যাবলৈ বা বৰপেটা জিলাৰ লগতে চামিল থাকিবলৈ তেখেতসকলে আগ্ৰহ প্ৰকাশ কৰিছে আৰু এই প্ৰস্তাৱেই আমি মানে
অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা হ'ব। হয় আচলতে কোনো ধৰণৰ তৃণমূল আমাৰ যিখিনি ৰাইজ আছে ৰাইজৰ কোনো ধৰণৰ মতামত নোহোৱাকৈ বা এই অঞ্চলৰ দল সংগঠন এই অঞ্চলক নেতৃত্ব দি থকা বিশিষ্ট ব্যক্তি দল সংগঠনৰ নেতৃত্বৰ লগত কোনো ধৰণৰ আলোচনা বিলোচনা নকৰাকৈ আচলতে একপক্ষীয়ভাৱে কেনেকুৱা ধৰণৰ এটা সিদ্ধান্ত দিছে আৰু এই সিদ্ধান্তৰ জৰিয়তে আমি ভৱিষ্যত দিনত যাতে আমাৰ ভৱিষ্যত দিনত হয়তো আমাৰ ভৱিষ্যত প্ৰজন্ম হয়তো অসুবিধাত হ'ব পাৰে কাৰণ বৰপেটা জিলাখন আমাৰ হাউলিৰ পৰা 11 কিলোমিটাৰ দূৰত যাতায়াতৰ সুচল ব্যৱস্থা আছে কিন্তু বজালিলৈ যাবলগীয়া হ'লে আজি বজালি 26 কিলোমিটাৰ দূৰ হয় তাৰ লগতে মাজতে এখন টোল গেট আছে গতিকে সম্পূৰ্ণ এটা ব্যয়বহুল এটা কথা হয় গতিকে ৰাইজে অসন্তুষ্টি প্ৰকাশ কৰিছে গতিকে আমি ৰাইজৰ অনুষ্ঠান হিচাপে আমি এই ক্ষেত্ৰত আমাৰ প্ৰতিক্ৰিয়া ইতিমধ্যে আমি প্ৰকাশ কৰিছোঁ আৰু আমিও প্ৰশাসনিকভাৱে বৰপেটা জিলাৰ লগত থাকিবলৈ মানে চৰকাৰে যদি এই সিদ্ধান্তটো যে তেওঁলোকে মানে তেওঁলোকে যদি সিদ্ধান্তটো মানে বাতিল নকৰে তেওঁলোকে যদি সিদ্ধান্তটো তেনেহ'লে আপোনালোকে কেনেকৈ আচলতে আমাৰ ৰাইজে ৰজা ৰাইজে আমাৰ অভিভাৱক ইয়াৰ পৰৱৰ্তী পৰ্যায়ত এই নাগৰিক সভাৰ প্ৰস্তাৱসমূহ বা এই নাগৰিক সভাৰ গোটেই আলোচনা বিলোচনাবোৰো আমি নিশ্চিতভাৱে অসম চৰকাৰৰ ৰজা ঘৰলৈ পঠাম তাৰপিছতো যদি কোনো ধৰণৰ সুফল নাপাওঁ তেতিয়াহ'লে আমি পৰৱৰ্তী পৰ্যায়ত ৰাইজৰ সহযোগত ৰাইজৰ লগত থাকি আমি আমাৰ কাম কাজবোৰ বা আমাৰ যিকোনো ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী আমি চলাই নিবলৈ বাধ্য হ'ম।